নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱী মই মৰ্নিঙৰ ব্ৰেকফাষ্ট বনাবলৈ লৈছোঁ সুজিৰে বনাম সুজি 1 কাপ ললোঁ এয়া দৈ 1 কাপ লৈছোঁ সুজিৰে ৰোল বনাম পৰঠা বনাম কেঁচা জলকীয়া ধনিয়াৰ পাত এইখিনি গ্ৰাইণ্ড কৰি লম এয়া নিমখ দিলোঁ এয়া গ্ৰাইণ্ড কৰি ললোঁ এতিয়া 10 মিনিটৰ কাৰণে ৰেষ্ট কৰিব লাগিব এয়া ভেজিটেবল কাটি লৈছোঁ এতিয়া টাৱাত অলপমান 1 মিনিটৰ কাৰণে ভাজি লম গোটা জিৰা দিলোঁ অলপ এয়া ভেজিটেবল এইখিনি 1 মিনিটৰ কাৰণে ভাজি লম ধনিয়াৰ গুড়ি জিৰাৰ গুড়ি অকণমান দিলোঁ এয়া সয়া সস অকণমান দিছোঁ এয়া ৰেড চিলি সস অলপমান দিলোঁ টমেটোৰ সস অলপমান দিছোঁ ফ্ৰাই কৰা হৈ গ'ল প্ৰথমতে মই পৰঠা বনাম বহুত হেলদি ব্ৰেকফাষ্ট হয় খুব সোনকালে বনোৱা হয় আপোনালোকে অফিসত লাঞ্চতো দিব পাৰিব স্কুলৰ টিফিনতো দিব পাৰিব এই ব্ৰেকফাষ্টটো এয়া পৰঠা হৈ গ'ল এতিয়া ৰোল বনাম আপোনালোকৰ যদি ভিডিঅ'বিলাক চাই ভাল লাগে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব বেল আইকনটো টিপিব আগলৈ নতুন নতুন ভিডিঅ' পাবলৈ কমেন্ট কৰিব কেনেকুৱা হৈছে লাইক কৰিব বহুত ইজি হৈ বনাবলৈ খুব সোনকালে হয় বনোৱা ৰাতিপুৱা কেতিয়াবা ৰুটি বনাবৰ মন নগলে এই ব্ৰেকফাষ্টটো বনাই খাব বহুত ডিমান্ডেড ব্ৰেকফাষ্ট হয় এইটো এয়া মোৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল আজিলৈ আহিছোঁ নমস্কাৰ